Hi everyone, welcome back to my another video আৰু আজি আকৌ মই এটা ৰেচিপি ভিডিও লৈ আহিছো। এয়া দেখিছেনে মই দাইলৰ বৰাৰ লগত আজি এটা হেলদি ভেদাইলতাৰ জুলৰ ৰেচিপি বনাম। গতিকে এইখিনি হৈছে দাইলৰ পেষ্ট। ইয়াত মই মসুৰ দাইল হৰকে দিছো, লগতে দিছো কেটামান মগু আৰু ৰহৰ দাইল। গুটেখিনি মিক্স কৰি পেনি মই মিক্সিত মাৰি লৈছো আৰু লগতে দিছো নহৰু আৰু পিয়াজ আৰু নিমখ অলপ। আৰু এফালে আকৌ ভেদাইলতা আৰু নৰসিংহ পাত দুডালমানহে আছে, মেক্সিমাম ভেদাইলতাই আছে। তাতে নহৰু কেটামান আৰু শুকান জলকীয়া দুটামান দি পেনি আৰু জালুকো দি দিছো লগতে দুটামান। এতিয়া মই মিক্সিত এখিনি ধুনীয়াকৈ পেষ্ট বনাই লম। আৰু এইটো হৈছে একদমই হেলদি এটা ৰেচিপি, বিশেষকৈ মানে গা চা বেয়া হৈ থকা মানুহৰ, দুৰ্বল মানুহে ভেদাইলতা বা নৰসিংহৰ জোল খালে এনেও ভাল, আপোনালোকে জানেই। আমাৰ মা মানে বেমাৰ হৈছিলে অলপ দিন আগত, একদম দুৰ্বল নিচিনা হৈ আছে। গতিকে মই ভাবিলোঁ যে বনাই পিনি খুৱাওঁ। এইখিনি মিক্সিত মাৰি ল'লোঁ। এতিয়া বনোৱা ষ্টাৰ্ট কৰি দিওঁ ব'লক। গতিকে ফাৰ্ষ্টতে মই কেৰাহীটো পাতি ল'লোঁ। কেৰাহীটো পাতি লৈ তাত অলপ বৰাখিনি বনাবৰ কাৰণে তেল লৈ লৈছোঁ। আৰু এইখিনি ভালকৈ বাইণ্ড হ'বৰ কাৰণে, কেৰাহীত ভাঙি নাযাবৰ কাৰণে মই অকণমান বেচন মিলাই লৈছোঁ। এইটো অপশ্যনেল হয়, নহ'লে চাউলৰ গুড়াও মিলাব পাৰে। মোৰ ওচৰত চাউলৰ গুড়া নাছিলে কাৰণে মই বেচনকে অকণমান মিলাই ল'লোঁ। আৰু নিমখ মই মিক্সিত পিছোতেই দি লৈছিলোঁ। গতিকে এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া এটা এটাকৈ মই বৰাবোৰ তেলত দি যাম। আৰু আজি মোৰ পেষ্টটো অলপ বেছি, পানীৰ পৰিমাণটো মই লৰালৰিকৈ পেষ্ট কৰিলোঁ যে অকণমান বেছি হৈ গ'ল। ইয়াতকৈ অকণমান টান হ'লে আৰু ভাল হয়। গতিকে এতিয়া সাৱধানে লৰাব লাগিব যাতে বৰাখিনি ভাঙি নাযায়। অকণমান ৰঙচুৱা হোৱালৈকে এনেকৈ মই ভাজি ল'ম গোটেইখিনি বৰা। এনেকৈ অকণমান ৰঙচুৱা হোৱাকৈ মই চব বৰা ভাজি লৈছোঁ। এতিয়া কাঢ়ি দিম। বেছি হাৰ্ডো কৰিব নালাগে, নহ'লে গ্ৰেভিটোত দিওঁতে মাজত জোল সোমাব নোৱাৰিব। গতিকে এনেকৈ বৰাবোৰ মই গোটেইখিনি বনাই লওঁ, এনেকৈ কাঢ়ি লৈছোঁ। আৰু কালাৰটো বহুত ধুনীয়া হৈছে, মচুৰ দালি দিয়াৰ কাৰণে হৈছে। মই একো হালধিও দিয়া নাই বাৰু, আপোনালোকে দেখিছে, খালি নিমখে দিছোঁ। এইফালে মই পিঁয়াজ আৰু বিলাহীও সৰু সৰুকৈ কাটি পিনি ৰেডি কৰি ল'লোঁ। এতিয়া বৰাখিনি ভাজি হৈ গ'ল। একেখন কেৰাহীতে মই এতিয়া গ্ৰেভিটো বনাই ল'ম ভেদাইলতাৰ। প্ৰথমতে মই সৰু সৰুকৈ কাটি পিনি এটা মিডিয়াম চাইজৰ পিঁয়াজ দি দিছোঁ। পিঁয়াজটো পেষ্ট কৰিও দিব পাৰে, কিন্তু মই কাটিয়ে দিছোঁ। বিলাহীটো মিহি মিহিকৈ কাটিয়ে দিছোঁ, কাৰণ বিলাহীটো এনেও গলিয়ে যাব। তাৰপিছত দি দিছোঁ অকণমান হালধি। তাৰপিছত দি দিম মই ইয়াত সৰু সৰুকৈ কাটি লোৱা বিলাহীখিনি। তাৰপিছত ভালদৰে ভাজিম। এতিয়া মই ইয়াত দি দিম নিমখ অলপ। নিমখ বহুত বেছিও নিদিওঁ, কাৰণ বৰাখিনিতো দিয়া আছে। গ্ৰেভিটোৰ জোখেৰে দি দিম। আৰু বিলাহীখিনিও নিমখটো দিয়াৰ লগে লগে সোনকালে গলি যাব। গতিকে বিলাহীখিনি গলি যোৱালৈকে এইখিনি মই ভাজিম। বিলাহীখিনি গলা আৰম্ভ কৰি দিলে, আৰু এনেকৈ হেতাখনেও মই অকণমান ভাঙি ভাঙি দিছোঁ। আৰু বিলাহীখিনি একদম পেষ্টৰ দৰে হৈ পৰিলে। এতিয়া মই ইয়াত দি দিম সেই ভেদাইলতাৰ মিক্সিত মাৰি থোৱা পেষ্টটো। ধুনীয়াকৈ দি দিম। ইয়াত ভেদাইলতা আছে বেছিকৈ, আৰু দুখিলা এখিলামান নৰসিংহ পাত আছে। এইখিনি এতিয়া বিলাহীৰ পেষ্টটোৰ লগতে ধুনীয়াকৈ ভাজিম। অলপ সিজিবলৈ দিম বিলাহীৰ লগতে। এক্সট্ৰাকৈ মই আকৌ নিমখ নিদিওঁ, কাৰণ মই বিলাহীখিনি ভাজোঁতে নিমখ দিলোঁ, আৰু বৰখিনি বনাওঁতে তাত নিমখ আছেই। গতিকে বেছিকৈ চোকা হৈ যাব। এতিয়া ভালদৰে ভাজিম। তেলবোৰ বাহিৰ হৈ গৈছে, আৰু তেল বাহিৰ হোৱাৰ পাছতেই মই ইয়াত দি দিম অকণমান জিৰা গুড়ি। বেলেগ মছলা মই ব্যৱহাৰ নকৰোঁ, কাৰণ মা বেমাৰৰ পৰা উঠিছেহে, সেইকাৰণে বেছি মছলা নিদিওঁ। আপোনালোকে ইচ্ছা কৰিলে মানে অকণমান কালাৰটোৰ কাৰণে কাশ্মীৰী মিৰ্চৰ পাউডাৰ দিব পাৰে বা গৰম মছলা দিব পাৰে। মই কিন্তু অকল জিৰা গুড়িয়ে দিছোঁ। এতিয়া ভালদৰে ভাজি ল'ম। এতিয়া তেল বাহিৰ হৈ গৈছে, আৰু অলপ টাইম ভাজিম। তাৰপাছত মই ইয়াত দি দিম গৰম পানী। উতলা গৰম পানীহে দিম।
কাৰণ ঠাণ্ডা পানী দিলে মানে জোলটো উতলতে তাৰ সোৱাদটো নাইকিয়া হৈ যাব গতিকে সেই মিক্সিৰ জাৰটো যে আছিলে সেইটো আউখালিয়ে মই প্ৰথম পানীখিনি দি দিছোঁ তাৰপাছতে জোখমতে দিব আৰু গ্ৰেভিটো আৰু এনেও বৰখিনি দিয়াৰ লগে লগে গ্ৰেভিটো শুকাই যাব কাৰণ বৰখিনিয়ে শুহি লয় গতিকে এটা আন্দাজমতে দিব এতিয়া এইখিনি অকণমান উতল আহিবলৈ দিম উতল আহি গ'ল এতিয়া মই ইয়াত এটা এটাকৈ দাইলৰ বৰখিনি দি দিম আৰু এই দাইলৰ বৰখিনি গ্ৰেভিটোত দিয়াৰ লগে লগে গ্ৰেভিখিনি শুহি ল'ব আৰু বৰৰ সাইজটো ডাঙৰ হৈ যায় গতিকে অকমান হৰকে পানীটো দিব কাৰণ এনেও শুকাই যাব অলপ পিছত এতিয়া ভালদৰে লৰাই দিম আৰু বৰখিনিৰ মাজত জোলটো সোমাবলৈ অলপ টাইম উতলিবলৈ দিম ঢাকন মাৰি খুব বেছি 2 বা 3 মিনিট মান 2-3 মিনিট মান উতলাৰ পাছতে লাষ্টত ইয়াত মই দি দিম কেইডালমান কেঁচা ধনিয়া কাটি থোৱা কাৰণ ধনিয়া দি দিলে টেষ্টটো আৰু বেছি বাঢ়ি যায় গতিকে ধনিয়া দি পেনি অলপ টাইম লৰাই আৰু ফাইনেল মোৰ ৰেডি হৈ গ'ল ভেদাইলতাৰ জোলৰ লগত দাইলৰ বৰ গতিকে এনেকৈ আপোনালোকে খাইছে নাই জনাব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব এয়া মোৰ দালিৰ বৰাৰ লগত ভেদাইলতাৰ তৰকাৰীখন ৰেডি হৈ গ'ল বহুতেই বেছি হেলদি হয় ভেদাইলতা জোল খাব পাৰিলে বিশেষকৈ দুৰ্বল হৈ থকা মানুহ গতিকে ৰেচিপিটো একদম সিম্পল একো মছলা ইউজ কৰা নাই অকল জিৰা গুৰি অকমান ইউজ কৰিছোঁ আৰু নহৰু অলপ পিয়াজ গতিকে কেনেকুৱা পালে জনাব আৰু আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব যদি খোৱা নাই আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব যিসকল নতুন হয় আৰু লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো তেতিয়াহ'লে নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ আজিলৈ বাই